নমস্কাৰ এই মুহূৰ্তত লৈ আহিছোঁ এটা ডাঙৰ আপডেট আৰু এইবাৰ সহশিল্পীয়ে পাৰ্থপ্ৰতিম গোস্বামীয়ে আনিছে কেইবাটাও বিস্ফোৰক অভিযোগ জুবিন গাৰ্গৰ দুৰ্বলতাৰ কথা জানিছিলে সিদ্ধাৰ্থই আৰু শেখৰে কিন্তু সেই দুৰ্বলতাৰ সুযোগ বিচাৰি আছিলে নেকি দুয়ো ইতিমধ্যে পাৰ্থপ্ৰতীম গোস্বামীয়ে উল্লেখ কৰিছে যে শেখৰে কাৰোবাৰ স্ক্ৰিপ্ট মতেহে কাম কৰি আছে নেকি তেওঁ যি টি বকি আছে বুলি উল্লেখ কৰিছে লগতে পাৰ্থপ্ৰতীম গোস্বামীয়ে এই কথা উল্লেখ কৰিছে যে শেখৰ শেখৰজ্যোতি গোস্বামী অতি পেট পচা মানুহ তেওঁৰ মনটো ভাল নহয় তেওঁ কাকো মিলি জুলি একেলগে থাকিবলৈ দিয়া নাছিলে এনেদৰে কেইবাটাও বিস্ফোৰক অভিযোগ উত্থাপন হৈছে এইবাৰ শেখৰজ্যোতি গোস্বামী আৰু সিদ্ধাৰ্থ শৰ্মাৰ বিৰুদ্ধে সবিশেষ লৈ আহিছো এই মুহূৰ্তত সহশিল্পী পাৰ্থপ্ৰতিম গোস্বামীয়ে উদঙালে শেখৰৰ স্বৰূপ শেখৰৰ আচল কাহিনী কলে এতিয়া সহশিল্পীগৰাকীয়ে জুবিন গাৰ্গৰ সহযোগী শেখৰক লৈ মহণ শেখৰজ্যোতি গোস্বামী ভাল মানুহ নাছিলে শেখৰজ্যোতি গোস্বামী ভাল মানুহ নাছিলে বুলি উল্লেখ কৰা হৈছে শেখৰৰ পেট পচা আমাক শান্তিত থাকিব দিয়া নাছিলে শেখৰৰ পেট পচাৰ সকলোকে একেলগে মিলিজুলি থাকিব দিয়া নাছিলে জুবিন গাৰ্গৰ পকেটত টকা নাছিলে জুবিন গাৰ্গৰ পকেটত টকা নাছিলে কিন্তু কেনেকৈ জুবিনে মেনেজ কৰিছিল পইচা সেয়া এতিয়া ডাঙৰ প্ৰশ্ন কেইবাটাও বিস্ফোৰক শেখৰে স্ক্ৰিপ্ট মতে যি টি কথা কৈ আছে স্ক্ৰিপ্ট মতে যি টি কথা কৈ আছে শেখৰে কোনোবাই পিছফালৰ পৰা শেখৰক চলাই আছে বুলি অভিযোগ আৰু সেইদিনা শেখৰ আৰু সিদ্ধাৰ্থ একেটা ৰুমতে আছিল বুলি যিহেতু যদি বিহ পাণ কৰাইছিল কিয় মনে মনে আছিল পোন্ধৰ ষোল্ল দিনে জুবিনৰ পানীত নমাৰ আচল ভিডিঅ'বোৰ কিয় টুকুৰা টুকুৰকৈ পঠিয়াই থকা হৈছিল জুবিনৰ ভিডিঅ'বোৰ আমি এই মুহূৰ্ত জনাই আছো এটা বিশেষ খবৰ এইবাৰ শেখৰজ্যোতি গোস্বামী আৰু সিদ্ধাৰ্থ শৰ্মাৰ যি আচল ৰূপ সেয়া উদঙালে সহ শিল্পী পাৰ্থ প্ৰতিম গোস্বামীয়ে জুবিন গাৰ্গৰ সহযোগী শেখৰক লৈ এতিয়া মহাবিস্ফোৰ দেখিবলৈ পোৱা গৈছে শেখৰজ্যোতি গোস্বামী ভাল মানুহ নাছিল শেখৰৰ পেট পইচা আমাক শান্তিত থাকিব দিয়া নাছিলে জুবিন গাৰ্গৰ পকেটত টকা নাছিলে কিন্তু কেনেকৈ জুবিনে মেনেজ কৰিছিল পইচা শেখৰে স্ক্ৰিপ্ট মতে যি টি কথা কৈ আছে এতিয়া কোনোবাই পিছফালৰ পৰা শেখৰক চলাই আছে সেইদিনা শেখৰ আৰু সিদ্ধাৰ্থই একেটা ৰুমতে আছিলে যদি বিহপান কৰাইছিল কিয় মনে মনে আছিল পোন্ধৰ ষোল্ল দিনে জুবিনৰ পানীত নামাৰ আচল ভিডিঅ'বোৰ কিয় এতিয়ালৈকে দিয়া নাই কিয় টুকুৰা টুকুৰকৈ পঠিয়াই থকা হৈছিলে জুবিনৰ ভিডিঅ'বোৰ মুঠতে নিজৰ যিটো এনজয়মেণ্টৰ কাৰণে জুবিনক শেষ কৰি দিলে এওঁলোকে জুবিন গাৰ্গৰ সকলো দুৰ্বলতা জানিছিলে সিদ্ধাৰ্থ আৰু শেখৰে মেনেজাৰ সলনি হৈছিল জুবিনৰ সংগীয়ে গমেই পোৱা নাছিলে আৰু ফিটা কাটোতে কিমান টকা পায় জুবিনে সেই কথাও জনা নাছিলে সহশিল্পী পাৰ্থপ্ৰতীম গোস্বামীয়ে উদঙাইছে এতিয়া শেখৰৰ স্বৰূপ জুবিন গাৰ্গৰ সহযোগীয়ে শেখৰক লৈ মহা বিস্ফোৰক দেখিবলৈ পোৱা গৈছে কেইবাটাও অভিযোগ আনিছে এইবাৰ পাৰ্থপ্ৰতীম গোস্বামীয়ে শেখৰ দুই এক বছৰৰ পৰা সিদ্ধাৰ্থই আমাক বাজেট কম বুলি এডজাষ্ট কৰিবলৈ কয় পিছত গম পাওঁ বহুকেইখন শ্ব' ভালে পইচা দি আছে আৰু জুবিনে টকা পইচাৰ হিচাপ একেবাৰে নাৰাখিছিল বুলি উল্লেখ কৰিছে বাদ্যযন্ত্ৰী পাৰ্থ গোস্বামীয়ে পাৰ্থ গোস্বামীৰ এইবাৰ কেইবাটাও অভিযোগ দেখিবলৈ পোৱা গৈছে তেওঁ এইবাৰ আচল স্বৰূপ উদঙাইছে শেখৰজ্যোতি গোস্বামীৰ আৰু সিদ্ধাৰ্থ শৰ্মাৰ কেইবাটাও বিস্ফোৰক মহাবিস্ফোৰক যি কাণ্ড ঘটিছিলে সেই কাণ্ড এতিয়া উদঙাইছে শেখৰজ্যোতি গোস্বামীয়ে কেনেদৰে এতিয়া যিটো কাম কৰিছিলে সেয়া কথা উল্লেখ কৰিছে জুবিন গাৰ্গৰ সকলো দুৰ্বলতা জানিছিলে সিদ্ধাৰ্থ আৰু শেখৰে শেখৰে স্ক্ৰিপ্ট মতে যি টি কথা কৈ আছে পাৰ্থপ্ৰতীম গোস্বামীয়ে এইবাৰ মহাবিস্ফোৰক অভিযোগ আনিছে মহাবি্ফোৰক অভিযোগ আনিছে আৰু এই যি কথাখিনি এতিয়া তেওঁ স্পষ্টকৈ সংবাদ মাধ্যমৰ আগত খুলি কৈছে আৰু লগতে কেইমাহমানৰ পূৰ্বৰে পৰা ৰেহ ৰকম কিছু সলনি হৈছিলে সিদ্ধাৰ্থ আৰু শেখৰজ্যোতি গোস্বামী গতিকে সেই যি তেওঁলোকৰ আচল স্বৰূপ আছিলে সেয়া আমিও কোনেও জনা নাছিলোঁ আমিও ইমান দিনে জুবিনদাৰ সৈতে কাম কৰিছোঁ কিন্তু এয়া আচল ৰূপ আমি জনা নাছিলোঁ আৰু এনেদৰে এতিয়া জুবিন গাৰ্গৰ হয় যিটো ওলাই আহিছে সমগ্ৰ ৰাজ্যবাসী কিন্তু ইয়াৰ মাজতে বহুতো তথ্য এতিয়াও লুকাই আছে তাৰ চাই মিত্তাল পূৰ্বতে আছিলে জুবিন গাৰ্গৰ মেনেজাৰ সিদ্ধাৰ্থ শৰ্মা মেনেজাৰ হোৱাৰ যিটো সোবাদতে অগাধ গতিত ঘটিছিলে ধন আৰু শেখৰ গোস্বামীৰ ভাষ্য স্ক্ৰিপ্টেড জুবিন গাৰ্গৰ মৃত্যুৰ সময়ত ইমান দিনে তেওঁলোকে কি কৰি আছিলে বা এই ঘটনাক লৈ চি আই ডিৰ কাৰ্যালয়ৰ পৰা যিহেতু ওলাইহি এনেদৰে মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে পাৰ্থ প্ৰতীম গোস্বামীয়ে বা তেওঁ কৈছে যে শেখৰ যদি গম পাইছিলে যে বিষ খুৱাইছিলে বা বিষ পান কৰা হৈছিলে তেন্তে তেওঁ ইমান দিনে কিয় মনে মনে আছিলে আৰু ইমান দিনে তেওঁ কিয় মুখ খোলা নাছিলে বা তেওঁ কিয় বচাব খোজা নাছিলে জুবিন দা কেইবাটাও অভিযোগ আহি পৰিছে আৰু এই মুহূৰ্তত এই সন্দৰ্ভত মন্তব্য আছে সেয়া শুনাবলৈ চেষ্টা কৰিম মোকে আমি জানো প্রথম কথা আমি তো সব কমে কিন্তু আজিয়ে মোকিছে মোক একি জুবিবা চিনাকি কিনা দিন বন্ধুত্ব সেই ফ্রেন্ডশ্বিপর কথাই সুদিছে না বাকিখি সোধা নাই কিন্তু ডেফিনেটলি আকু আকুবই আর মানে যাখিনি জানো প্রথম কথা একদম আচরত কথা হব আপনাদের সবাই আচরত হব আমি সব মিউজিশিয়ান আর মই সদায় মই মানে এইসব ক্ষেত্রে বা আমার কোনো নুসমাইছিল আমি অন্ধকার থাকিলো মই এতিয়াও বাৰে বাৰে কৈছোঁ লাষ্ট শ্ব'খনলৈকে আমাৰ বেণ্ড মেম্বাৰৰ এজনো নাজানে কিমান টকাত কোনখন শ্ব' হয় আমি গোটেইখিনি তোমালোকৰ এই যে বিহুৰ আগত যে এখন দিয়ে আজি এবাৰৰ কোনে কিমান মানে পইচা আমি আমি সেইটোহে ভাবোঁ অঁ আচ্ছা অমুক ইমান টকা এইবাৰ কৰিব আমি আকৌ তেতিয়া কওঁ এই জুবিনদাৰ ইমান দিছে হয় জানো বে যমুকে কৈছিল অলপ বেছি লৈছে জুবিন আমিও আজিলৈকে এতিয়ালৈকে আজিও নাজানো এখন এগ্ৰিমেণ্ট পনেরো বছরে মানে দেখা নাই রাজায় বোধহয় ত্রিশ বছরে দেখা নাই যে এখন এগ্রিমেন্ট আমাকে দেখা নাই এ জুবিনদার এখন এগ্রিমেন্ট এনেকা হয় আর ইমান টাকা হয়েছে আর ইমান টাকা আমি এডভান্স ল আমাকে অন্ধকার তো আমাক এটা যদি কালি মো এটা ভিতর কিমান সুদেও কি টাকা মই লেন কম সি ইমাক ইমান ইমার ডার্ক দিছে বস্তু যে আমাক ডিসকাস করবলে আমার রাইট নাই এটা যে অল্প আগতে কলো আপনাদের এই যে মই আজি জুবিন ঢকুৱা কালিৰ পৰা ঘৰত ছদিন অহা ছ দিনৰ পিছত গম পালোঁ যে লাষ্ট তিনি বছৰ সিদ্ধাৰ্থ শৰ্মা মালিক কোম্পানী এটা কোম্পানীটো ৰেচিয়া মৃত নহয় এই বস্তুটো ৰাজাহঁতক চবকে সুধিবা মই ডেৰ বছৰ আগতে মই ঘুনু ঘনাকৈ ডাউট কৰিছোঁ ডিব্ৰুগড়ত শ্ব' কৰিব গৈছোঁ ডিব্ৰুগড় হোটেলত মই ৰাজাক ৰাজাহঁতে হৈছে পাৰোঁতে আপুনি সোধক আমাৰ ৰুমত চব মিউজিয়ান চাবা দেই চব মিউজিয়ানে খোৱাৰ কথা চব বহি আছে আমাৰ লগত আমি সব মিউচিয়ার রুমত বই আছো সিদ্ধার্থক মানে সিদ্ধার্থ কথা আছে টিম মিটিং সি বহি আছে মানে স্টেট সিদ্ধার কিদ্ধার্থ কথা আমার বস নেকি ফার্স্ট ওয়ার্ড সুবিধ তো আমার বস নেকি এটা বোলে তার তর বই আমার বস সি প্রথম খাই কে নয় মানে তার দা মানে অল্প বিজি আছে থাকেন মোক মানে এইখানে চাব দিয়েছে মো মোকু প্রশ্ন নিদে দিয়া না মোক ডাইরেক্ট এটা কথা ক তো আমার বস নিকও বারে বারে মোক কয়ে আছে নয় তারম দাই বিজি কানে মোক চাব দিছে তার আমার আছে এতিয়া আমাৰ যিহেতু মই তাৰপিছত নেক্সট তাক কুৱেশ্যন কৰিছোঁ চাহ চিদাৰ্থ এটা কোম্পানীয়ে হওক এখন চাহ দোকানেই হওক এটা মাল্টিনেচনেল কোম্পানীয়ে হওক যেতিয়া বস্তু যদি নতুন চেঞ্জ হয় এমপ্লয়ে জানিব লাগিব কিন্তু আমি জনাটো প্ৰথম দৰকাৰী কাৰণ চাহ আমি আগতে তাৰ চেমৰ লগত এটা ৰিলেশ্যমত কাম কৰি আছিলোঁ তই এটা নতুন আমাৰ যদি মালিক হয় আমাৰ এতিয়া নতুন নতুন ৰুলচ থাকিব ন আমি এতিয়া আগৰ মতে নকৰোঁ আমাৰ নতুন থাকিব আমাক সেইটো লাগিব সেইটো লাগিব দিব সেয়ে পাহাৰটো আপোনালোকে ভুল বুজি আছে চাবা সেইখিনি কথা আমাৰ মেইন মেইন ব্ৰেণ্ডবাৰখনৰ যি যিখিনিক আমাক ইমানেই ৰেচপেক্ট দেখাই থাকে সেই মানুহখিনিক আজিলৈকে গম নাপালোঁ সেইদিনা মই আজি জুবিন ঢুকুৱা চাৰিদিনৰ পিছত গম পাইছোঁ যে মই ডাউট কৰে কথাটো কাৰেক্ট এটা কিবা নামো আছে চ' আমাৰ নাগৰিক নামটোও মুখস্থা নাই তাৰমানে কিবা মেনেজমেণ্ট তাৰে গোটেই বস্তুটো হ'ল এণ্ড চ'ল্ড চাই সিদ্ধাৰ্থ সেইকাৰণে যে ফিটা কাটি কাটি যে লাষ্ট যে তিনিমাহ জুবিনৰ দেৰ বছৰ যে খুব দৌৰালে যে সেই পইচাখিনি কোনে পাই আছে তাৰ কোম্পানীটোৱে পাই আছে যি পইচা এক এক টকা এতিয়া জুবিনক শ্ব'ৰ পৰাই আহক ফিটাকাটাৰ পৰাই আহক য'ৰ পৰাই আহক এভৰি পে'মেণ্ট কামছ টু ডেট কোম্পানী এণ্ড হু ৰান্স ডেড কোম্পানী সিদ্ধাৰ্থ শৰ্মা আৰু ইমান দিনে মানুহে কি হৈছিল টাৰ চেম টাৰ চেম টাৰ চেমৰ মই জানাত আই এম নট ৰং টি এম মেনেজমেণ্ট যিটো টাৰ চেমৰ আছিল আজি তিনি বছৰ আগতে টাৰ চেমে এইটো ইউনিভাৰ্চেল কিবা এটা মেনেজমেণ্টত কোম্পানী অলৰেডি দিয়ে দিলে টাৰ চেম তাত এতিয়া এটা সৰু ষ্টেক হোল্ডাৰহে তাকো মানুহ কৈছে ন টি এম আছে তাকো মই বুজাই আছোঁ টি এম কোম্পানীটোৰ নাম আছিল টি এম এটা তুমি যদি মই যদি আজিকালি ফেণ্টা কোম্পানীটো মই কিনো মই নামটোতো আৰু পাৰ্থ কৰিব নে ফেণ্টা হিচাপে থাকিব তলৰ ভিতৰত পেপাৰৰ নামবোৰহে বদলিব সেইকাৰণে আমাৰ এটা সেইটো মোৰো মিছ কনচেপ্ট আছিলে মই কৈছোঁ কিন্তু চবে দেখোন গুগলত মাৰিলে টি এম তাত মইছোঁ এই কোম্পানী এটা এতিয়া অলৰেডি ইমান বছৰ কোম্পানীত নামটো বদলি নাযায় তলত ভিতৰত এগ্ৰিমেণ্টত অ'নাৰবোৰ বদলি যাব পিছতে মোক কোনোবাই দেখা দেখিছোঁ যে নহয় এই ভালকৈ চাওক ইউনিভাৰ্চেল এতিয়া ট'টেল অমুক অমুক এই তেওঁলোকৰ আৰ্টিষ্ট জুবিন গাৰ্গ তাতে লেখা আছে কিন্তু ৱেবছাইটত চাব পাৰা সেইকাৰণে কিন্তু ই এইটো আমাক নক'লে আৰু আমি বুৰ্বকৰ নিচিনা মানি আছোঁ চব মই চব মোৰ প্ৰথম কথা মোক মোৰ কওঁ যে ফাৰ্ষ্ট কথা মই এইটো এতিয়াও বিশ্বাস নকৰোঁ যে যোৱাকালি যোৰ শুনিছোঁ প্ৰয়োজন কৰা হৈছে মই সেইটো কেতিয়াও বিশ্বাস নকৰোঁ কিয় বিশ্বাস কৰা নাই যদি প্ৰয়োজন কৰা হৈছে ছিংগাপুৰ গভমেণ্ট মই জানা ওৱান অফ দ্য ষ্ট্ৰিকেষ্ট ল এণ্ড অৰ্ডাৰ ইন দ্য ৱৰ্ল্ড ইহঁত ইমান ডাঙৰ ঘটনা এটা ইহঁতে এজন মানুহৰ পয়জন কৰা বডি এটা পষ্টপম কৰি পঠাই দিলে আৰু পয়জন কৰা মানুহকেইটাক পঠাই দিলে নে তহঁতি তিনিদিন কালি যদি মোৰ এটা প্ৰশ্ন কালি যদি আমাৰ গভৰ্ণমেণ্টে বাই চান্স প্ৰুভো কৰিব পাৰে আমিতো নাজানো আৰু যে য়েছ পয়জন হৈছিল এইটো এইখন দুখন কাণ্ট্ৰীৰ মাজত এতিয়া ফাইট হ'ব নাই তাৰমানে ইণ্ডিয়ান কাণ্ট্ৰীয়ে ছিংগাপুৰ কাণ্ট্ৰিক সন্দেহ কৰি তহঁতক এটা ব্লেম কৰিছোঁ আমি ইমান ডাঙৰ ব্লেম এটা জানো এখন কাণ্ট্ৰীয়ে ল'ব মিছাকৈ মই ছাৰ এইটো কছ কেছটো ইটছ নট চুৰি ডকাইত নহয়তো এটা মাৰ্ডাৰ হৈ গ'লটো পইজন কৰা মানে ইটছ এ মাৰ্ডাৰ তে মাৰ্ডাৰ কৰা তেওঁলোকৰ প'ষ্টমৰ্টম ছিংগাপুৰ ওৱান অফ দ্য হায়েষ্ট হাইটেক ইকুইপমেণ্ট উইথ প'ষ্টমৰ্টম তেওঁলোকে গম নাপালে তোমালোকৰ তেওঁলোকৰ পুলিচে গম নাপালে একোৱে গম নাপালে গোটেইকেইটা মানুহ পঠাই দিলে আমাৰ ইণ্ডিয়াত আমি আহি পেলাই গম পালোঁ তেতিয়া পোন্ধৰ ষোল্ল দিনৰ মূৰত আফটাৰ ছেভেণ্টিন ডেইজ এতিয়া কালি মুখ খুলিছে যে পইজন দি দিলে এতিয়া সোতৰ দিনৰ তহঁতে গম পোৱা নাই এতিয়া সোতৰ দিনৰ প্ৰয়োজন তাৰমানে ছিংগাপুৰত ট'টেলি ফেইল ছিংগাপুৰৰ ৰিপৰ্ট ফেইল এতিয়া এই গোটেই কেছটো এতিয়া ক'ৰবাত হ'ব লাগিব ইণ্ডিয়ান গভৰ্ণমেণ্টটো নহ'ব ন মই জানাততো ইয়াৰ পাছপৰ্ডৰ ৰিপৰ্টখনৰ কেচ ভেলুই নাই ফাৰ্ষ্ট পোষ্টপৰ্ড ৰিপৰ্টখনৰ ফাৰ্ষ্ট কেচ ভেলু হ'ব ক'ত হৈছিল ইণ্ডিয়াত মুভমেণ্ট সেইটো ছিংগাপুৰ গভমেণ্টৰ কথাবোৰ কিয় মইতো এতিয়াও কথা পাতি কৈ আছো মোৰ যদি দেখিছা এভৰিথিং ইজ্টেড মই এতিয়াও ভাবোঁ এইটো চলি আছে কোনোবাই তাক চলাই আছে মুম্বাই চলাবই লাগিব এটা মানুহে তুমি আৰু এতিয়া মোৰ তোমাৰ এটা কথা কোৱা শেখৰ গোস্বামী যদি জানিছিলেই যে একেটা ৰুমত সিদ্ধাৰ্থ মই জানাত সিদ্ধাৰ্থ শেখৰ একেটা ৰুমত বোলে ছিংগাপুৰত আছে সি কৈছে মই গমো পাইছো সিদ্ধাৰ্থে লৈছে এতিয়া মই যদি পয়জন দি আছোঁ তুমিও গম পাইছো ওচৰতে তাৰমানে মই যদি ফাঁচি খাম তুমিও খাব লাগিব ন কোৱা নেছ তাৰমানে একজেক্টলি যদি সিদ্ধাৰ্থে পয়োজন দিছে আৰু তইও গম পাইছ পয়জন দি আছে তাৰমানে একজেক্টলি সমান সমান দুয়োটাই আমি তো মানে যদি কালি যদি এই প্রুভ হয়ে যায় যে দিছে সিদ্ধার্থে পয়োজন দিচ্ছে তাকে ফাঁসি দেবো মানে মোর মতে এটাই জানো মতো প্রথমে তো কিন্তু আমি আসল ইমান দিন মোটরের পিছতো আসল কাহিনী গম এতিয়াও এটাও কেউ আমার দুবার ভিডিও দিয়া নাই আমার দুবার ভিডিও তো জুবিন গার্গ দুটা ভিডিও দেখি এবার নামত ধরেছে এবার উৎপলি গুছিয়েছে ডুবিছে কোনো ভিডিওত মইতো বাৰু সৰু তোমালোকেতো ষ্টুডিঅ'ত চাইছে এনালিচিছ কৰি ডাঙৰ কৰি কৰি চাইছা তোমালোকৰ ইকুইপমেণ্ট আছে টেকন'লজি আছে মোৰতো মোবাইল ফোনটোতে চাইছোঁ মোক কোৱা প্ৰথম ভিডিঅ'ত প্ৰথমটো মই বাৰে বাৰে কৈছোঁ সেইদিনা কৈছোঁ কোনটো ফাৰ্ষ্ট ভিডিঅ' কোনটো ছেকেণ্ড ভিডিঅ' কোনো ক'ব নোৱাৰে তেওঁলোকে কৈছে এইটো ফাৰ্ষ্ট ভিডিঅ' তোমাকে পঠাইছে কাৰণে আমি কৈছোঁ এইটো ফাৰ্ষ্ট ভিডিঅ' এতিয়া মোক চোৱা মোক যদি কালি মোৰ তাতে ভিডিঅ' থাকে দোকান এখন গৈছোঁ বস্তু এটা চুৰ হৈছে প্ৰথম মই কি ক'ম এইটো চাওক চি চি টিভি কেমেৰা মই এয়া গৈছোঁ এয়া দোকানৰ পৰা মই ওলাই গৈছোঁ মোৰ হাতত বেগ এটা নাই তহঁতৰ এইটো পূৰ্ব আছে আমি একো কৰা নাই পানীত ডুবিছে এ জুবিন দাৰ দোষাই গ'ল দেখা কিয় দেখুওৱা নাই ভিডিঅ'টো আৰু তহঁতে প্ৰথমে ন এটা বেলেগ হেৰি মই নাজানো শেখৰ গোস্বামী যেনেকৈ ক'লে যোন যিটো মানে এনি টাইম চাহ টাইপ জুবিনৰ লগতে লাগি থাকে বেলেগ মানে বতাহ সোমাব নিদিয় তই কৈ দিলি মই পানীত গোৱাটো নাজানো চিজৰ চিজাৰ হোৱালৈ পানীত যাব নাজানো তোমাকে ভিডিঅ'কেইটা ভালকৈ চোৱা পানীত গৈ চবতকৈ বেছি ফূৰ্তিকাৰ সিদ্ধাৰ্থৰ শেখৰৰ জুবিনৰ কোনটো ভিডিঅ'ত জুবিনৰ ফূৰ্তিত দেখিলা যে আই সাঁতুৰিম বুলি দেখিলা জুবিনৰ কেৰেক্টাৰ চলাই চিনি পোৱা জুবিনে কিন্তু পাতিব গলে আই এইটো কৰিব জুবিন এনেকে বহি আছো জুবুকে মাৰি তোক মাতিহে আছো জুবিনতে আহক সেই তালৈ যাম দূৰলৈ যাম জুবিনৰ মূৰতটো মই এটা এক্সাইটমেণ্ট নেদেখিলো তহঁতে মাতি মাতি লৈ গৈছো তলৰ পৰা ই চেখৰে চিঞৰিছে এবাৰ কৈছে দূৰলৈ যাম এটাই নাও চলাই আছো তে জুবিনক তহঁতে আজি জুবিনৰ কি বেয়া জুবিনৰ কাৰণে কি ভাল কোনে জানিব লাগে আমি কেইটা আমি কেইটাও বাদ দিয়া আঠা নিচিনাই কোন দুটা থাকো তহঁতৰ শেষৰ মই জুবিন গাৰ্গৰ যেতিয়াৰ পৰা চিজাৰ হৈছে ফাৰ্ষ্ট চিজাৰটোতো মোৰ থাকে মই থাকোতে শ্ব' কৰিব যাওঁতে মোৰ হাতত দিছে আজিলৈকে মই জুবিন গাৰ্গক এখন হোটেলত এটা ছুইমিং পুলত নামিব নিদিলো মই আৰু তহঁতে গোটেই ৰাতি জুবিন গাৰ্গে পাৰ্টি কৰিছে মানে ড্ৰিংক কৰিছে গোটেই পৃথিৱীৰ সত্য জুবিনে ড্ৰিংক কৰিব সেই মানুহটোক আমি কি কওঁ ৰাতিপুৱা জুবিনক এতিয়া শুৱাই দিবি দেই জুবিন আঠ ন ঘণ্টা নুশুকিলে জুবিন ফ্ৰেছ নহয় আৰু সেইটো নিজেও জানে এতিয়া দৰকাৰী নুশুব ছটা ছটা সাতটা লৈকে আমি গৈ যাবিনে যাবিনে আৰু গৈ আছো ৰৈ গৈ আছোঁ মই জানো ই এবাৰ যদি শুই দিয়ে ৰিলেক্স সি নেক্সট যেতিয়া উঠি একদম ফ্ৰেছ হৈ উঠিয়ে কাৰণ শুব লাগিব তোৰ ব্ৰেইনটো টায়াৰ্ড হৈ যায় সেই মানুহটো গোটাই দি শুব দিয়া নাই আৰু ৰাতিপুৱা ক'ত লৈ আহিলি সাগৰত সাঁতুৰিব কাৰণে তহঁতৰ এই এইটো বুৰ্বকামী নে ষ্টুপিডিটি নে মানে বুজা নাই তহঁতে এইটো কি কাম কৰিলে